नीले नीले अंबर पर चांद जब आए प्यार बरसाए हमको तरसाए, ऐसा कोई साथी हो ऐसा कोई प्रेमी हो प्यास दिल की मैं 110% जलू होल और जलाए तुम्हें आ जाए तुम्हें Oh my, really? Sir. Oh, do you want to go to the office? I'm going to go to the office. Why? I'm going to go to the office. Why are you going to go to the office? I'm going to go to the office. I'm going to go to the office. No, why not? Sir, this is a very full story. I'm going to go to the थोड़ी बहुत दिया है आयो लाहे लाहे ओकन मन ভাল পাইছ না বাৰু নাই পাও আ মিখাই আছে বহুত ম মানে গম নপকাই মাই দিলো বুঝি তোমাৰ যে কাম নহয় অলপ তো সাবো লাগে ন ইহ কাৰণে তোমাৰ খং উঠিল এ কুমকুমে তাই মানে মই ইনসাল কৈ থৈ গল আৰু ইনসাল কৈ যোৱা লগে মুড় কাম নকৰা হৈ গল লকে লকৰে মুড় হয় মা पागल खोपार लगत थाकि थाकि मो कोनोबा दिना पागल हो जाम आरो मे आई कम इन सर प्लीज कम बहा थैंक यू सर मैं सर कॉलेज पढ़ी आसो डिग्री फोर्थ सेम एडुकेशन मेजर वेरी गुड घर कत तुम्हार ओरिजिनल जोरहाट और इते आपनालोकर थानार पर राइट हैंड साइडे गए बाइलेन फोर प्राइवेट होस्टेल थको क्यों आहिसिला कोआसुन एक्चुअली सर मैं आमार होस्टेल वार्डन विनीता मैडम ऊपर एटा एलिगेशन आसे ভাল পাই যাবা রোবা ভাল পাই যাবা পাবো ম জানো ভিতর টেসেস মইছে নেকি বো ইসরাম টেসেস মই বলকে একু আনা এই ম আপনা খুরা নাই নমরে টেসর ইচ্ছা জি হে জুরত মারিছে হাত সাবো না লাগে হে দুখন হাত ন হয় ভুলুকা বা ও বো সিটি স্ক্যান করাইলো নেকি ইসরাম সিটি স্ক্যান কইব লগে একু হোয়া নাই ও আপনা হুদিছ নেকি মই আপনি মনে মনে থাকক মুরর ঘিউ লড়াই দিছে এটা লেকচার মারি বলে আহিছে এবলাক সব কুমকুমৰ কাৰণে হৈছে তাই কাৰণে মই অপমানিত হবলগিয়া হলনে এক মিৰবা এ এতিয়া গৈ লাগিবগে দুইটাই ধুপাল পাল লাগিব দিয়ক পাগল সবক ওবো হসাকে একো নহয়তো একো নহয় ও মই আছো নহয় ৰবা তুমি বহা মই সারা ওচৰ পাহুগে এ লুটুকন ডাক ন কেতিয়াবা মই এনেকৈ মুৰত মাৰিম তোমার কারণে আজ অপমানিত হবলগিয়া হয়েছে হয় নেকি কি হয় নেকি ঋষা আজ তোমার কারণে অপমানিত কৰিছে মো কিয় মই কি করিল এ হনুমান নৃত্য যে নাচি আসিল মো খঙত চকুত মুড়ি হাতটো এনেকে মাই দিল ঋষা মুখতে পড়ল নহয় তুমি ঋষা বা মুড়ন মারি দিলা কি রাই ওলে যোৱা মো কথা শেষ হোৱা নাই এতিয়াও এ তোমার কথা শেষ হলে মই রখি থাকিব নোৱাৰো দেই আই এম সৰি ঐ তুমি কি চিফ মিনিষ্টাৰ নেকি তুমি চিফ মিনিষ্টাৰ কো নাজানা হে ভগবান লুটু তোমাৰ ইমান কোনে জেনেৰেল নলেজ আছে মাথা গৰম নকৰিবা কিন্তু ৰবাচোন ৰবা ৰবা তোমালোকে কাজিয়া পেছাল ব্লাক নকৰিবাচোন মই ঘৰলে যাও দে ইস তুমি ঘৰলে যাবা কাৰণে আমি কাজিয়া পেছাল কৰিব নালাগে বেয়া দেখিও নীলা বেয়া দেখিও ঐ হ'ব মই কাকো নকওঁ কাকো নকয় বোলে ধৰা এই মোৰ ওপৰত কেছ দিবলৈ আহিছে ঠিক কেছ নহয় কথাটো খালি জনাবলৈ আহিছে বেয়া বেয়াকেহে লগাইছে চাগে মোৰ কথা বেয়াকে কিয় লগাম যিটো সঁচা তাকে কৈছো সঁচা কথা কোৱা ছোৱালী তুমি মই আপোনাক কোনটো ক্ষেত্ৰত মিছা কথা কোৱা দেখিলে প্ৰুফ দিব পাৰিব
এই মুখে মুখে কথা নকবা পমে যুক্তিৰ ক্ষেত্ৰত মই কাৰো লৈকে ভয় নকৰো মুখৰ আগত এনসার দিম এই ৰবাচন ৰবা ৰব মেডাম আপুনি বহি লক্ষণ বহি লক বিহটো অকণমান কমিছেগে নে হা পেচা নাপাবা দিয়া হেৰি নাদাকাতে লাগি গ'ল কি কৰিবা তুমি আকৌ ধৰি কৰি নাথাকিবা এইবিলাক দেই অৰিছা শুনিছা নাই তুমি বাৰু এই হ'ব হেল্ল' অঁ খুৰাক অঁ এই ইলেকশ্যনৰ পিছতে যাম কলি নাই নাই ঠিকে আছে ঠিক আছে এটা কাম কৰিবি মণ্ডল খোৱা অহাৰ পিছত মই নাথাকিলেও সেইখিনি কাম কৰি দিবি তই আৰু শুনচোন এই যে আমাৰ যে পিছফালৰ যে বাৰী মাটিখিনি আছে যে তাৰপৰা এই চিধা যি দুকঠা মাটি আছে যে সেই দুকঠা মাটি বাদ দে এই খালটো যে যেতিয়া নেখ কাষৰ খালটোৰ পৰা এনেকৈ যিকণ মাটি আহিছে সেইকণ খালি তই ৰাখি থবি গম পাইছনে সেইকণ মানে মই যোৱাৰ পিছত ভাগ বতৰা কৰিম বাকী এইবিলাক মাটি যে আছে এইখিনি তই নিজে হিচাপ কৰি আৰু বাকী যিখিনি আছে আগফালৰ দুকঠা হওক বা ধৰ আমাৰ ধৰ সেই টিকামক সেইখিনিয়ে হওক গোটেইখিনি তই মিলাই দিবি এই যেতিয়া নেখ ছাইডৰ মাটিখিনি খালটো কাষৰ তই খালি সেইখিনি ৰাখি দিলেই হ'ল মই গৈ পোৱাৰ পিছত মিলাবি হ'ব দে হ'ল ফোনত কথা পাতা পুৰা মানে আমাৰ বাবা খোৱা এই মাটি বাৰীখিনি কেচকাল লাগি থাকে যে দেউতা মূৰ আপোনাৰ লেকচাৰ শুনিবলৈ মন নাই এয়া কি কৰিলে হা মোৰ কাগজখন কি কৰিলে অহো এয়া কি ধেতেকা মানে কি জানা মই ফোনৰ কথা পাতি থাকিলে আগবাগ কৰা স্বভাৱ এটা আছে মোৰ আপোনাৰ স্বভাৱটোৰ কাৰণে যে মোৰ এয়া ইম্পৰ্টেণ্ট কাগজ বেয়া হৈ গ'ল যে এই চৰি একদম বেয়া নাপাবা দেই এই কিহৰ চৰি মূৰত মাৰিব চৰি বুলি ক'ব কাগজ বেয়া কৰি দিলে চৰি বুলি ক'ব এয়া চব এংগেলৰ কাৰণে হৈছে মই মিলাই আছো ৰবা ই তেওঁৰ চব এংগেলৰ কাৰণে হৈ আছে ৰব ৰব আচলতে কাজিয়া কৰিলে প্ৰব্লেমবোৰ ছল্ভ নহয় নহয় প্ৰব্লেম এনেও ছল্ভ নহয় ছাৰ মোৰ হোষ্টেল এওঁ বৰবাদ কৰি দিছে তেনেকৈ নকব দেই মই কি বৰবাদ কৰিলো ৰবচোন আপুনিহে তেওঁক বোলে বেয়া ব্যৱহাৰ কৰিছে বহুত বেয়াকৈ কৰিছে ছাৰ আপোনাকতো কৈছোৱে এওঁ কি কি কৰিছে কিয় তেনেকুৱা কৰিছে ছাৰ আপোনাৰ ঘৰৰ গছ বন লতা ফুল যদি গৰু ছাগলীয়ে খাই নষ্ট কৰে আপোনাক খং নুঠিব মই গৰু ছাগলী নেকি আপোনালোক অকণমান বাহিৰতে বহকচোন মোৰ ইম্পৰ্টেণ্ট কল এটা আহিছে ঠিক আছে ছাৰ কওক তোমাক মই আজি ফাইনেল এটা কথা ক'লো কাইলৈৰ পৰা যাতে মোৰ সন্মুখত নাহা কিয় কিয় বুলি একো নাই নাহিবা বুলি কৈছো নাহিবা কিহৰ কাৰণে একো কাৰণ নাই আহিবলৈ মানা কৰিছো মুঠতে নাহিবা আই মই কি তোমাৰ মতে উঠা বহা কৰিম নেকি অ উঠা বহা কৰিব লাগিব তুমি কি প্ৰাইম মিনিষ্টাৰ অ ভাৰতৰ প্ৰাইম মিনিষ্টাৰৰ নামটো তুমি নাজানা এই কোনো জেনেৰেল নলেজ নাই তোমাৰ আই খাতা নকৰিবা আকৌ মোক কাজিয়া লাগি থাকা লাগি থাকিবলৈ দিছে লাগোৱা হা চাওক বাইদেউ আপুনি হোষ্টেল খুলিছে তেওঁলোকক ৰাখিছে ভালকৈ ৰাখিব লাগে কি বেয়াকৈ ৰাখিছোঁ সুধকচোন থকা খোৱা শোৱা কিবা অসুবিধা পাইছে নেকি সুধকচোন সেইবোৰ ঠিকেই আছে বাৰু কিন্তু মোক বেয়া ব্যৱহাৰ কৰি থাকে কিয় নকৰিম কিয় নকৰিম মানে কিয় কৰিব চাওক আপোনাৰ ঘৰৰ গছ লতা ফুল যদি গৰু ছাগলীয়ে খাই নষ্ট কৰে আপোনাক খং নুঠিব নেকি হেৰি ৰবচোন আপুনি যে মোক বাৰে বাৰে গৰু ছাগলীৰ লগত কম্পেয়াৰ কৰি আছে মই কি গৰু ছাগলী নেকি এ ভণ্টি ৰবাচোন ঐ তুমি যে এনি টাইম মোৰ লগত কাজিয়া কৰি থাকা কিয় বাধ্য কৰোৱা তুমি মোৰ কোনো চখ লাগি থকা নাই তোমাৰ লগত কাজিয়া কৰিবলৈ এনেকে কাজিয়া কৰি কৰি কিন্তু বহুতৰে প্ৰেম হৈ যোৱাৰ ৰেকৰ্ড আছে আকৌ কি হ'ল কি কৈছা তোমাৰ লগত মোৰ সেইবোৰ হ'ব মইতো ব্ৰহ্মচাৰী মোৰতো জিন্দগীত নহয় আৰু মোৰতো বাদেই দিয়া বেলেগ কাৰোৰে তোমাৰ লগত সেইটো নহয় এইডাল মাতত তোমাৰ লগত কাৰ প্ৰেম হ'ব বাৰু কোৱাচোন অ এজনৰ হ'ল এটা নৱশ্যে তেওঁ নাই নহয় এতিয়া কোন
অমরেশপুরী মগেম্ব খুসুয়া। ইয়াক মই তোকে মোৰ প্ৰেমত পেলাম লুটু খুসুয়া। বারে বারে স্যার গরু ছাগলীর লগত কম্পেয়ার করে আছে। করিমে ই কিয় করিব হে হরি মানো গরু ছাগলীর লগত তুলনা করে হদা হদা গরু ছাগলী নিসা কাম করিলে তুলনা করিবই লাগিব। হরি হদাই হদাই নো এ কি করে মই কইছো স্যার কি করিছা অ অ বাকি খাবা করিলা আরে মই কেলে কম বাৰু বুজি নোপোৱা নেকি তুমি বুজিবলৈ চেষ্টা নকৰা কিয় তুমি কি তুমি আকৌ ফুলত হাত দিছা ও সরি সরি বাইদেউ সদায় সদায় এইবোৰ মই সহ্য নকৰিম দে সরি বুলি কৈছোৱে দেখোন ও তুমি মোবাইলত কথা পাতি পাতি ফুল ছিঙি থাকা মোৰ গোটেই ফুল উপা নষ্ট কৰি পেলালে জানেনে কিয় কৰা তেনেকুৱা ভণ্টি কব নোৱাৰাকে ছিঙি থাকো ছাৰ মই গমেই নাপাওঁ ছাৰ অভ্যাস ছাৰ মোৰ মোৰো একে মই ফোনৰ কথা পাতি থাকিলে যদি ওচৰত পেনচন পাই যাওঁ একে আগবাঢ় কৰি কিবা কিবি কৰি পেলাওঁ হ'ব একো গৰ্ব কৰিব লগা কথা নহয় মোৰ ইম্পৰ্টেণ্ট কাগজ আছিল নষ্ট কৰি পেলালে মোৰো ফুলো পাতংগ কৰি পেলালে জানেনে কি কৰিম বাইদেউ সেইটো মোৰ অভ্যাসে মোৰো মোৰো চোৱা ভণ্টি কিছুমান হেবিট তুমি চেঞ্জ কৰিব লাগিব তুমিও চেষ্টা কৰিবাচোন চোৱা তোমাৰ এইটো হেবিটৰ কাৰণে আজি কিমান এটা অশান্তি হৈ গ'ল হ'ব ছাৰ মই ট্ৰাই কৰিম এনেইটো বহুত ভাল ছোৱালী একো বেয়া অভ্যাস নাই মাত্ৰ এই অভ্যাসটোৰ বাহিৰে হ'ব বাইদেউ নেক্সট টাইম আৰু আপুনি এইটো কমপ্লেইন নাপায় হ'ব দিয়া হ'ব দিয়া ছাৰ আমি যাব পাৰোঁনে ঠিক আছে যাওক থেংক ইউ ছাৰ আহিছোঁ ছাৰ বৰুৱা ছাৰ অকণ আহিবাচোন আপুনিও এই অভ্যাসটো এৰক নহ'লে হাত কাটি দিম কেতিয়াবা এও মোক দম দিব পৰা হৈ গ'ল যে ইছ ৰাম বিদাৰ আকৌ ডিঙি বিষ হ'ল অ' বিদা চাওক চৰ্দি হলে জানো ডিঙিত এডাল মাৰে জম নিদে তুমি কি সাধু শুনাবলৈ আহিছা মইনো কি ভুল কথাটো ক'লো আপোনাক চৰ্দি লাগিলে মানুহে এনেকে ডিঙিত কলাৰ বান্ধে বান্ধেতো মইতো বান্ধো দাদা তোমাৰ হেড অফিচটো গ'ল ঐ এতিয়া মোৰহে হেড অফিচটো গ'লগৈ আপুনি মোক এটা কথা কওকচোন দাদা মানুহৰ চৰ্দি কিয় লাগে হলি মাকতে সোমালে ঠাণ্ডা লাগিলে এনেকে মিলি জুলি চৰ্দি লাগে হয় মোক ঠাণ্ডা লাগিছে কাৰণে চৰ্দি লাগিছে সেইকাৰণে তুমি ডিঙিত কলা বান্ধিছা হয় আপোনাক বুজাব লাগিব বুজা নালাগে মোক বুজাব নালাগে মই নুবুজো দাদা মই বুজামেই যে দাদা প্ৰেক্টিকেলি বুজাব লাগিব মই বুজামেই আপোনাক না না হওক মই বুজাব লাগিব হে দাদা শুনকচোন মই বুজাই আছো না আচ্ছা দিয়া দিয়া শুনিছো দিয়া কোৱা নক দাদা মই আপোনাক প্ৰেক্টিকেলি বুজাম অথনিৰ পৰা একেটা কথাকে পেহিনে আছা প্ৰেক্টিকেলি বুজাম প্ৰেক্টিকেলি বুজাম বুজোৱা নুবুজা কিয় মই তোমাৰ লগত এনেকে বহি থাকিব নোৱাৰো নহয় কাম আছে নহয় হয়নে বাৰু হয়নে বাৰু নহয় বুলি কৈ মৰিলেহে হ'ব এতিয়া ছেপ্ত্ৰী মেডাম গুড মৰ্ণিং গুড মৰ্ণিং কি হ'ল
মানে আপুনি মিউজিক ভিডিওবিলাকত এক্টিং নকৰে কিয়? কিহৰ দুখত? মানে আপোনাকতো 200% হিৰোইন নিচিনা লাগে। আৰু কিবা কবি? তাৰ মানে মোৰ চিনাকি দাদা এজন ডাইৰেক্টৰ, তেওঁ এখন চিনেমা বনাব, চিনেমাত এজনী হিৰোইন লাগে। মই বোলো আমাৰ ছাত্ৰী মেডামে কৰিব। মোৰো চিনাকি গাহৰি ফাৰ্ম এটা আছে, মালিকজনে কৈছে চাফা কৰিবলৈ ল'ৰা এটা লাগে, তই যাবি? তেৰিগা, মই ক'লো চিনেমাৰ কথা, তেওঁ মোক কৈ দিলে গাহৰি ফাৰ্মৰ কথা। বুজোৱা বুজোৱা, এতিয়া মোক প্ৰেক্টিকেলি বুজোৱাচোন। তাকে মই প্ৰেক্টিকেলি বুজাই আছো আপোনাক। আৰে ভাই, প্ৰেক্টিকেলি বুজোৱা, থিয়েটাৰকেলি বুজোৱা, মুঠপত বুজোৱা, মোক বুজোৱা। মই বুজাই আছো, ৰ'ব, আপুনি বহি থাকক, নাযাব আকৌ ক'লো। কি হ'ল, প্ৰেক্টিকেলি বুজোৱা মানুহজন সেইখিনি পাই গ'ল যে? পানী কিয় আনিছা? মোৰ পিয়াহ লগা নাই নহয়, খাবলৈ নাই নহয় পানী। তেনেহ'লে প্ৰেক্টিকেলটো কি? হাউতকৈ ডিঙিটো অকণমান আগবঢ়াই দিয়ক। এ কি কৰ এইবিলাক, কি কৰ? ডিঙিটো ঠাণ্ডা লাগিছেনে দাদা? কিয় নালাগিব? সেইটোৱেই, ডিঙিটো যাতে ঠাণ্ডা নালাগে তাৰ কাৰণে এই কলাৰটো মৰা হৈছে, বাহিৰৰ ঠাণ্ডাটো যাতে ভিতৰলৈ নাযায়, বুজি পালে? অ, সেইটোকে তাৰমানে বাবা প্ৰেক্টিকেলি বুজালা মোক। কেনে পালে? মানে ইমানেই ভাল পালোঁ, ইমানেই ভাল পালোঁ, ইমানেই ভাল পালোঁ, তোমাৰ চৰণ দুখন সেৱা এটা কৰিবলৈ মন গৈছে। কাকৈদাই মানে বিষয়টোৰ গভীৰতালৈ নগ'ল, উপায় নাই, আজিকালি মেক্সিমাম মানুহ তেনেকুৱাই ন। ঘৰত কোনো নাই নহয়, মই অকলেহে আছো, কোৱা। হলেও বেৰৰো কাণ থাকে, বৌ চাই লওঁ ৰ'ব। ইমান চিক্ৰেট নে একে? বহুত বেছি চিক্ৰেট। বাৰু কোৱাচোন কোৱা। আমাৰ BSF-এ ছোৱালী এজনী আনিলে, বুজিছে?